কলিয়াবৰৰ আম বাগানৰ তিনিমুনি অৰ্থাৎ নলতলী নগাঁও সংযোগী যি ৰাজ্যিক ঘাইপথ আছে ঘাইপথত থকা এখন দলঙে কিন্তু জীয়াটো ভোগাইছে এই অঞ্চলবাসীক লগতে এই পথেৰে যাতায়ত কৰা যান বাহনক ব্যাপক অসুবিধাৰ সৃষ্টি কৰিছে মই দেখুৱাম দৃশ্য এইখন হৈছে যিটো পথ আছে নলতলীৰ পৰা নগাঁও সংযোগী যি ৰাজ্যিক পথ এয়া হৈছে পুৰণি দলং পূৰ্বৰ যি ঠেক ৰাস্তা আছিল সেই দলং আৰু পাৰ কাষতে নিৰ্মাণ কৰা হৈছে এখন বহল দলং যি দলং আজিলৈকে পথৰ সৈতে সংযোগ কৰা নহ'ল আৰু এই যিটো পথ ৰাজ্যিক পথটো নিৰ্মাণ কৰা প্ৰায় পাঁচ বছৰ অধিক দিন পাৰ হৈ গ'ল কিন্তু আজিলৈকে সেই পুৰণি দলঙৰে কিন্তু যাতায়াত কৰিবলগীয়া যে এই পথেৰে যাতায়াত কৰা যান বাহনসকলে আৰু একে একেটা সময়তে দুখন বাহন কিন্তু এই দলঙৰে পাৰ হ'ব নোৱাৰে আৰু প্ৰায়েই দুৰ্ঘটনা সংঘটিত হয় এই দলংখন প্ৰতিদিনে দুৰ্ঘটনা সংঘটিত হৈ থকা নিচিনা এক পৰিৱেশ ইয়াত যি দলং নিৰ্মাণ কৰিছে নিৰ্মা নিৰ্মাণকাৰী সংস্থাই সেই দলং আজিও কিন্তু যি ৰাজ্যিক পথৰ সৈতে সংযোগ নহ'ল আৰু যাৰ ফলত এনেদৰে এনেকৈ ওলমি ৰৈছে এইখন দলং আৰু হাবিয়ে জংঘলে আৱৰি ধৰিছে যিহেতু এই দলংখনৰ ওপৰতে আচলতে যান বাহন যাতায়াত কৰিব লাগে বা পথটো এই দলঙৰ সৈতে সংযোগ কৰিব লাগে কিন্তু কিয় সেয়া আজিলৈকে নহ'ল তাৰ কিন্তু সেই তথ্য কিন্তু কাৰো হাতত নাই যিহেতু এই দলংখন নোহোৱাৰ বাবে এই পথটোৱে অহৰহ যান বাহন চলাই এই পথৰে বহু দা যাত্ৰীবাহী বাছ চলে ট্ৰাক চলে নলতলী হৈ নগাঁৱলৈ যাত্ৰা কৰে কিন্তু এই পথটোৱে দলংখন আজিলৈকে নিৰ্মাণ সম্পূৰ্ণ নহ'ল আৰু ইয়াত যিহেতু স্থানীয় লোক আছে তেওঁলোকে প্ৰায়ে এই দুৰ্ঘটনা প্ৰত্যক্ষ কৰি দলংখন নোহোৱাৰ বাবে আমি তেওঁলোকৰ পৰা কিছু কথা জানিম কেতিয়াৰ পৰা আচলতে দলংখন এনে এইদৰে এই অৱস্থাত পৰি আছে আপুনি ইয়াৰে নহয় জানো এই দলংখন কেতিয়াৰ পৰা এনেকৈ অৱস্থাত আছে এইটো নতুন বনোৱাৰ পৰা পিছত এনেকৈ আছে আজি পাঁচ বছৰমান হ'ব এনেকৈ আছে এনেকৈ আছে পুৰণি দলঙৰে গৈ আছে পৰণি দলঙেৰে গৈ আছে যান বাহন দলংটো বনাইছে আমিতো জানো দলংটো সোনকালে হৈ যাব লাগিছিলে কিয় বা হোৱা নাই সেইটোতো আমি ক'ব নোৱাৰোঁ এনেই আৰু দেখি আছো এনেকে পৰি আছে আৰু ৰাস্তা ঘাট নহ'লে নাই সেইবিলাক হোৱা নাই নিশ্চয়কৈ যিহেতু এই দলংখন এই যি ৰাজ্যিক ঘাইপথ নিৰ্মাণ কৰাৰ সময়তে দলংখন নিৰ্মাণ কৰা আছিল কিন্তু এই দলংখন আজিলৈকে কিন্তু মূল পথৰ সৈতে সংযোগ নহ'ল যাৰ ফলত এনেদৰে ওলমি আছে দলংখন আৰু কাষৰে যি পূৰ্বৰ পুৰণি দলং সেই পুৰণি দলঙে কিন্তু যাতায়ত অব্যাহত আছে আৰু যাৰ ফলত ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে যান বাহন অতিক্ৰম কৰাৰ সময়ত ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে একেলগে দুখন যান বাহন পাৰ হ'ব নোৱাৰে পুৰণি ঠেক দলঙে যাতায়াত অব্যাহত আছে যাৰ ফলত প্ৰায় দুৰ্ঘটনা সংঘটিত হয় ব্যাপক অসুবিধাৰ সৃষ্টি হয় যান জঁটৰ সৃষ্টি হয় আৰু যিহেতু এতিয়া সমাগত দুৰ্গা পূজা এই সময়ছোৱাত কিন্তু যান বাহনৰ ভিৰ বৃদ্ধি পাব ইয়াত আৰু হয়তো এই বৃদ্ধি পালে দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা হৈছে আৰু দলংখন নিৰ্মাণ নকৰাৰ বাবে দলংখন নিৰ্মাণ কৰিলে ঠিকেই কিন্তু দলংখন পথৰ সৈতে সংযোগ নকৰাৰ বাবে ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে ইয়াৰ ৰাইজে বাৰম্বাৰ দাবী জনাই আছে এই যিটো পথ পথটো যিটো বহল দলংখনৰ সৈতে সংযোগ কৰিব লাগে কিন্তু ৰাইজৰ দাবী ৰাইজৰ এই দাবীসমূহৰ প্ৰতি যেন কাৰো মন দিবলৈ সময় নাই বিভাগীয় কৰ্তৃপক্ষই হওক বা নিৰ্মাণকাৰী সংস্থাই হওক কোনোৱে কিন্তু ইয়াৰ বিষয়ে মন দিয়া নাই যাৰ ফলত এই অঞ্চলটো ৰাইজে দুৰ্ভোগ ভুগিবলগীয়া হৈছে বা এই যি নলতলী বা নগাঁও সংযোগী যি ৰাজ্যিক পথ এই ৰাজ্যিক পথৰে যাতায়াত কৰা প্ৰতিখন যান বাহনে যান বাহনৰ চালকগৰাকীয়ে কিন্তু দুৰ্ভোগ ভুগিব ভুগিবলগীয়া হৈছে আৰু চৰকাৰক দাবী জনাইছে শীঘ্ৰেই এই দলঙৰ সৈতে পথৰ সংযোগ কৰিব লাগে আৰু আৰু ৰাইজক সকাহ দিবলৈ দুৰ্ঘটনা প্ৰায়ে হৈ থাকে যাতে সেই দুৰ্ঘটনা ৰোধ হয় তাৰ বাবে চৰকাৰ প্ৰশাসনে বিহিত ব্যৱস্থা ল'বলৈ আজি প্ৰয়োজনীয় কৰিব কৰণীয় কাম এটা সেয়া কৰিবলৈ স্থানীয় ৰাইজে দাবী উত্থাপন কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ